নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল ডিয়াৰ ফিউচাৰলৈ আজি আমি আলোচনা কৰিম নৱম শ্ৰেণীৰ গণিত বিষয়ৰ চতুৰ্থটো অধ্যায় অৰ্থাৎ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ ভিডিঅটো আৰম্ভ কৰাৰ আগতে তোমালোকলৈ ৰিকুৱেষ্ট তোমালোকে যদি ভিডিঅটো আমাৰ চেনেলটো এতিয়ালৈ সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'বোৰ বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰিবা তেনেহলে আহা ভিডিঅটো আমি আৰম্ভ কৰোঁ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ জানাৰ আগতে তোমালোকে আগতে আমাৰ যেটো চেপ্টাৰ হৈ গৈছে বহুপদত তোমালোকে পাইছা আমাৰ কি আছিল ধৰা হল তোমাৰ এটা আছে ax + by + c এইটো এটা ৰাশি আছিল আমাৰ বহুপদ নহয় জানো এতিয়া এনেকুৱা বহুপদৰ ইয়াতে আমাৰ চলক আছে দুটা চলক দুটা কি হল x আৰু y এই দুটা চলক তাৰ পিছত x আৰু y ৰ আগত যেটো আমাৰ কি থাকে পূৰণ হৈ থাকে x ৰ আগত এটো a পূৰণ হৈ আছে গতিকে a টো x ৰ সহগ তাৰ পিছত b টো y ৰ সহগ আৰু অকলে যেটো সংখ্যা থাকিব হেতু আমাৰ ধ্ৰুবক হয় এনেকুৱা এটা উদাহৰণ 2x + 3y + 9 এনেকুৱা ইয়াতে মাইনাসও থাকিব পাৰে তেনেকুৱা হলেও অসুবিধা নাই আমাৰ এইটো হল এটা আমাৰ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ ৰৈখিক আকৌ কাক কৈছিল ৰৈখিক আমাৰ যদি আমাৰ সেই সমীকৰণটোৰ মাত্ৰা বা ঘাতটো সমীকৰণ নহয় আমাৰ এটো এবিলাক বহুপদৰ কথা কৈ আছো এতিয়া আমাৰ এই ৰাশিটোৰ বা আমাৰ বহুপদটোৰ সৰ্বোচ্চ ঘাত যদি 1 হয় তেতিয়া হলে তাক আমাৰ কি হয় একঘাতী বা ইয়াক ৰৈখিক সমীকৰণ বুলি কোৱা হয় এতিয়া ইয়াৰে আমাৰ x ৰ আগত ওপৰত একো ঘাত নাই মানে 1 আছে y ৰ ওপৰত একো ঘাত নাই মানে 1 আছে গতিকে এইটো হল আমাৰ ৰৈখিক ৰাশি বা ৰৈখিক বহুপদ এতিয়া এনেকুৱা বহুপদ ধৰা আমাৰ এক পদৰ এনেকুৱা আছিল ax + b এনেকুৱা এইটো আমাৰ একঘাতৰ আৰু কি এটা চলকযুক্ত ইয়াৰে x ৰ আগৰ সহগ a আৰু b টো হল আমাৰ ধ্ৰুবক ইয়াতে আমাৰ x ৰ সহগটো ইয়াতে y ৰ সহগ 3 আৰু 9 টো হল ধ্ৰুবক এইখিনি এতিয়া এনেকুৱা এটা বহুপদৰ পাছত যদি আমাৰ সমান চিন থাকি এইফালে কিবা এটা থাকে হয়তো 0 থাকিব পাৰে নাইবা বেলেগ কিবা থাকিব পাৰে তেতিয়া হলে এইটো আমাৰ সমীকৰণ হয় সমীকৰণ বিলাক কেনেকুৱা ইয়াতে এইটো আমাৰ এনেকুৱাকে 0 থাকে বা কিবা বেলেগ সংখ্যাও থাকিব পাৰে এনেকুৱা থাকিলে এইবিলাক আমাৰ সমীকৰণ হ'ব আগতে আমাৰ আছিল বহুপদ বা ৰাশি আৰু তাৰ পৰা পালো আমি সমীকৰণ বিলাক তোমালোকে ভাবি লবা আমাৰ তুলাচনীৰ দৰে এতিয়া তুলাচনী আমাৰ বৰ্তমান ডিজিটেলে হৈছে সব তো হয়তো আমাৰ আগৰ দিনত যে তুলাচনী আছিল এই তুলাচনীৰ দৰে এইটো আমাৰ সমান চিনটো আমাৰ এইখিনি বুজাইছে ইপিনে কিবা এটা যদি আমি বঢ়াই দিব পাৰো তেতিয়ালে সেইফালেও আমি বঢ়াই দিব লাগিব ইপিনে যদি কমাই দিব লাগে তেনেহলে এইপিনেও কমাই দিব লাগিব আমাৰ তেতিয়াহে দুয়োফালে ব্যালেন্স থাকিব অৰ্থাৎ আমাৰ এনেকুৱা সমীকৰণৰ এইফালে এটা আৰু এইফালে এটা যদি থাকে দুয়োপক্ষত একে বস্তু আমাৰ যোগ কৰিব পাৰি নাইবা দুয়োপক্ষ একে বস্তু বিয়োগ কৰিব পাৰি তেনেদৰে আমাৰ দুয়োপক্ষত একে বস্তুৰে বস্তু মানে আমাৰ সংখ্যা কৈছো দিয়াছো একে সংখ্যাৰে আমি হৰণো কৰিব পাৰো আৰু একে সংখ্যাৰে পূৰণো কৰিব পাৰো এইটো এতিয়া চাবা আমি অনুশীলনত কেনেকুৱাকে আছে এইখিনি আমাৰ বেছিক কথা আৰু এইটো যেটো লিখিছো ax + by + c = 0 এইটো ৰৈখিক সমীকৰণৰ সাধাৰণ সমীকৰণ দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ সাধাৰণ সমীকৰণ বুলি কয় আৰু তোমালোকৰ MCQ আহিব পাৰে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ এইটো এনেকুৱা দিছে ax + by + c = 0 এইটো দুটা চলকযুক্ত ৰৈখিক সমীকৰণ হোৱাৰ প্ৰধান চৰ্ত কি অপচন যেনিবা তোমালোকক প্ৰথম দিলে এনেকুৱা a = b আৰু নহয় a = 0 আৰু b = 0 a is not equal to 0 তাৰপিছত b = 0 এইটো তাৰপিছত a is not equal to 0 তাৰপিছত b is not equal to 0 তাৰপিছত a = 0 কিন্তু b is not equal to 0 কোনটো হ'ব তোমালোকে মনত ৰাখিবা আমাৰ এইটো ৰৈখিক চাবা ৰৈখিক সমীকৰণ হ'ব লাগিলে আমাৰ ঘাত 1 হ'ব লাগে আকৌ দুটা চলকযুক্ত তেতিয়াই থাকিব যদি আমাৰ কি হয় a টো আৰু b টো শূন্য নহয় অৰ্থাৎ আমাৰ কোনটো হ'ব ইয়াৰে c টো a আৰু b দুয়োটা 0 হ'ব নোৱাৰে
তেতিয়াহে আমাৰ কি হ'ব দুটা চলক থাকিব ইয়াতে যদি a টো 0 হয় x টো নোহোৱা হৈ যাব তেতিয়াহলে অকল bx + c = 0 এটা চলক যুক্ত হৈ যাব বা আমাৰ b টো 0 হয় যদি তেতিয়াহলে এইখিনি নোহোৱা হ'ব তেতিয়াহলে ax + c = 0 হ'ব এটা চলক হৈ যাব আকৌ দুটা যদি 0 হয় তেতিয়াহলে চলক নাথাকিবই গতিকে আমাৰ কি হ'ল a আৰু b এই দুটাৰ মান কেতিয়াও 0 হ'ব নোৱাৰে সেইটো হ'ল আমাৰ প্ৰধান শৰ্ত মনত ৰাখিবা এতিয়া আমি অনুশীলনী আৰম্ভ কৰিম চাবা প্ৰথম প্ৰশ্নটো সুধিছে এখন টকা বহীৰ দাম এটা কলমৰ দামৰ দুগুণ এই উক্তিটো প্ৰকাশ হোৱাকৈ দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ গঠন কৰা তোমালোকে ক্লাছ 8ত এনেকুৱা বহুত কৰিছা ইয়াতে কি হৈছে ইংগিত দি দিছে এইটো ইয়াত এখন টকা বহীৰ দাম x টকা আৰু এটা কলমৰ দাম y টকা বুলি লোৱা তোমালোকে ধৰি ল'বা এনেদৰে ধৰা হ'ল এখন টকা বহীৰ দাম সমান x টকা আৰু এটা কলমৰ দাম সমান y টকা এতেকে আমাৰ কি কৈছে চোৱা এখন টকা বহীৰ দাম তাৰ মানে x আমি ধৰিছো নহয় জানো এটা কলমৰ দামৰ দুগুণ তাৰ মানে এটা কলমৰ দাম y নহয় তাৰ দুগুণটো এইটোৰ সমান হ'ল এইটো আমাৰ কি হ'ল উক্তিটো আমাৰ কি কৈছে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ গঠন কৰিব দিছে এইটো হৈ গ'ল তোমালোকে যদি এটা কাম কৰা একে সাইডে আনিব খোজা আনিব পৰা তেতিয়া হলে আমাৰ কি হ'ব x - 2y = এইফালে 0 থাকিব মই অলপ আগতে কৈছিলো তুলাচনীৰ দৰে ভাবিবা আমাৰ যেটো দগা পল্লা বুলি কয় এতিয়া আমাৰ তুলাচনীৰ দৰে আবার ভাবিলে কি হ'ব এইপিনেও আমাৰ -2y বিয়োগ কৰিছো সমান চিনৰ এইপিনে আকৌ সেইপিনেও বিয়োগ কৰিছো এইপিনেও যদি বিয়োগ কৰি দিম 2y - 2y 0 হৈ যাব আৰু এইপিনে x - 2y থাকি যাব এইটো হ'ল তোমালোকে এনেকুৱা যদি সাধাৰণ সমীকৰণৰ নিচিনা প্ৰকাশ কৰিব খোজা তেতিয়াহলে এনেকুৱা কৰিব লাগিব এইটো আকৌ x এতে 1 * x প্লাস এতে -2y + 0 = 0 হ'ল মানে ধ্ৰুৱকটো যেটো c আছিল c ৰ মানো ইয়াতে 0 মানে ইমানখিনি নকৰিলে কথা নাই তোমালোকে ইয়াতে থৈ দিলেও হৈ যাব নেক্সট আবার 2 নম্বৰটো 2 নম্বৰ সুধিছে তলৰ ৰৈখিক সমীকৰণ বিলাক ax + by + c = 0 আৰ্হিত প্ৰকাশ কৰা আৰু প্ৰতি ক্ষেত্ৰত a b আৰু c ৰ মান উল্লেখ কৰা একেবাৰে সহজ চাবা হা প্ৰথমটো দিছে আমাৰ 2x + 3y = 9.35 বার ইয়াতে এই বাৰটোই কি বুজাইছে জানো গম পোৱা নে এই বাৰটোৰ তাৰ মানে 5 টো বাৰে বাৰে আহি থাকিব পৌনপৌনিক ইয়াতে আমাৰ কি হ'ল এই মানটো 9.355555 এনেদৰে আহি থাকে আছে এইটো আমাৰ তেনেকুৱা যেনেকৈ নহওক কিয় অসুবিধা নাই এইটো আমাৰ এইখিনি ধ্ৰুৱকখিনি সমানচিনৰ এইপিনে পাৰ কৰি আনিলে হ'ল কি হ'ব আমাৰ 2x + 3y মাইনাস তোমালোকে প্লাস দিব পৰা প্লাস দি মই ইফালে ব্ৰেকেটত -9.35 বাৰ এনেদৰে লিখিব পৰা = 0 তাৰমানে এটো আমাৰ কি হ'ল ax + by + c = 0 এনেকুৱা আৰ হ'ল ইয়াতে যত a = 2 b = 3 আৰু c = কি হ'ব -9.35 বাৰ এইখিনি একেবাৰে সহজ নেক্সট তোমাৰ এইটো তোমাৰ এইটো কাম কৰিব পৰা ব্ৰেকেট নেদি ডাইৰেক্ট -9.35 দি থলেও অসুবিধা নাই প্লাস মাইনাসটো আমাৰ হেতু ইমান বেছি অসুবিধা নাই নেক্সট আমাৰ চাবা 2 নম্বৰটো ইয়াতে সুধিছে x - y/5 - 10 = 0 এটো হৈ আছে মাত্ৰ প্লাস মাইনাসৰ বেলেগ আছে গতে প্ৰথমটো আমাৰ x আগত 1 টো লিখিব পৰা নিলিখিলেও কথা নাই হা x এটো প্লাস এটো আমাৰ 1/5 এটো মাইনাসত দিব -1/5 y প্লাস এটো -10 = 0 এটো হ'ল ax + by + c = 0 এটো 1 টো দেখিলে আমাৰ 1 টো a হ'ব আকৌ আমাৰ ইয়াতে এইটো চিন বহিব যত a = 1 b = -1/5 আৰু c = -10 এইখিনি তাৰ পিছত নেক্সট আমাৰ 3 নম্বৰটো দিছে আমাৰ -2x + 3y = 6 এইটো আমাৰ কি হ'ব তোমালোকে
গোটেইকেইটাৰ আমাৰ এইটো যদি চেঞ্জ কৰিব খোজা গোটেইকেইটা চিনটো মাইনাছ মানে এইখিনি সেই পিনে নিয়া বুলি ভাবিব পাৰা তেতিয়াহ'লে এইটো প্লাছ হ'ব এইটো মাইনাছ হ'ব এইটো প্লাছে থাকিব হয় তেতিয়াহ'লে আমাৰ কি হ'ব 2x মাইনাছ প্লাছ দি কিনে মাইনাছ 3 উলিয়াইছোঁ 3y প্লাছ 6 ইকুৱেল টু 0 য'ত এইটো কি কৰিছোঁ গম পাইছেনে আমি এইখিনি এই দুইখিনি বস্তু আমি সমান চিনৰ সেই পিনে নিয়া বুলি ভাবা তেতিয়াহ'লে আমাৰ চিনকেইটা ওলটি যাব তেনেদৰে বহাইছোঁ য'ত a ইকুৱেল টু 2 b ইকুৱেল টু -3 আৰু c ইকুৱেল টু -6 বা তোমালোকে এইফালেও ৰাখিব পাৰিবা এইফালে ৰাখিলে আমাৰ কেনেকুৱা হ'ব মই এবাৰ লিখি দিছোঁ এইটো -2x প্লাছ 3y আৰু 6টো ইফালে আহিব গতিকে প্লাছ দি -6 ইকুৱেল টু 0 এনেকুৱা হ'লে আমাৰ কি হ'ব a ইকুৱেল টু -2 b ইকুৱেল টু 3 আৰু c ইকুৱেল টু -6 হ'ব তো ইয়াতে মই -6 দিছোঁ এইটো মাইনাছ নহয় এইটো প্লাছ হ'ব ইয়াতে প্লাছ আছিলে কিন্তু ইয়াতে মাইনাছ হ'ব এইখিনি নেক্সট চাবা 4 নম্বৰ আছে x ইকুৱেল টু 3y ইয়াতে আমি 3y টো এপিনে আনিম আনিলে আমাৰ কি হ'ব x - 3y ইকুৱেল টু 0 হ'ল এতিয়া আমাৰ সমীকৰণৰ নিচিনা বনালে আমাৰ কি হ'ব 1 ইনটু x প্লাছ -3y তাৰপিছত প্লাছ 0 ইকুৱেল টু 0 য'ত a ইকুৱেল টু 1 b ইকুৱেল টু -3 আৰু c ইকুৱেল টু 0 নেক্সট আমাৰ হ'ব 5 নম্বৰ আছে 2x ইকুৱেল টু -5y এইটো আমাৰ কি হ'ব 2x প্লাছ 5y একেবাৰে 0 টো প্লাছ দি থোৱা ইকুৱেল টু 0 এতিয়া আমাৰ ax প্লাছ by প্লাছ c ইকুৱেল টু 0 হৈ গ'ল এতেকে য'ত a ইকুৱেল টু 2 b ইকুৱেল টু 5 আৰু c ইকুৱেল টু 0 নেক্সট 6 নম্বৰ আছে 3x প্লাছ 2 ইকুৱেল টু 0 ইয়াতে আমাৰ কি কৰিব লাগিল y টো নাই গতিকে আমাৰ কি হ'ল 3x প্লাছ 0 ইনটু y প্লাছ 2 ইকুৱেল টু 0 য'ত a ইকুৱেল টু 3 b ইকুৱেল টু 0 আৰু c ইকুৱেল টু 2 ইয়াতে তোমালোকে নকবা যে আৰু ইয়াতেতো আমাৰ b ৰ মান 0 হ'ল আৰু b ৰ মান 0 হ'ল বাবে এইটো কি হৈছে দুটা চলকযুক্ত ৰৈখিক সমীকৰণ নহয় এইটো আমি কম এটা চলকযুক্ত ৰৈখিক সমীকৰণ বুলিহে কম হ'ল এইটো আমি আৰ্হিত নিছো দুটা চলকযুক্ত ৰৈখিক সমীকৰণৰ আৰ্হিত লিখিছোহে কিন্তু এই বুলি দুটা চলকযুক্ত ৰৈখিক সমীকৰণ হোৱা নাই নেক্সট আমাৰ 3x প্লাছ 2 এইটো হ'ল 7 নম্বৰ y minus 2 equal to 0 এইটোতো আমাৰ কি হ'ল x ৰ মানটো নাই গতিকে 0 into x plus 1 into y plus minus 2 equal to 0 য'ত এইটো হেতুৰ নিচিনা এইটো দ্বিঘাত সমীকৰণ দুটা চলকযুক্ত ৰৈখিক সমীকৰণ আসলতে হোৱা নাই আমি তেনেকুৱা থাছত লিখিছোহে য'ত a equal to 0 b equal to 1 আৰু c equal to -2 নেক্সট শেষৰটো 5 equal to 2x ইয়াতে আমাৰ 5 টো হিফালে নিয়া বুলি ভাবি লবা 2x - 5 equal to 0 এইটো আৰহিত নিলে আমাৰ কি হ'ব 2x plus 0 into y plus -5 equal to 0 য'ত a equal to 2 b equal to 0 আৰু c equal to -5 এইখিনিয়ে একদম সিম্পল আৰু এইখিনি আমাৰ বেসিক কথা আছিল তোমালোকে এই চেপ্টাৰটোৱে আকৌ বাকিখিনি কৰিলে গম পাবা গোটেইখিনি কথা তো আমি লাহে লাহে কৰি থাকিম বাকিবোৰ এতিয়া আজিলৈ আমাৰ এইখিনি আছিল হেকলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ থ্যাংক ইউ